হয় কওক। হেল্ল' মই নিৰঞ্জনে ক'লো। হয় কওক, হয়, ক'ত আছে বাৰু আপুনি? মই ঘৰতে আছো, কওকচোন। কামপুৰত আছে? হয় হয় কওক। হয়, ইতিমধ্যে বহুত কিবা কিবি হৈ গৈছে। বহুত কিবা কিবি হৈ গৈছে মানে আপুনি কৰিছে কিছুমান কাম, বেয়া কাম। মই সেইদিনাই আপোনাক মেছেজত দিছো। নহয় আপুনি মানে কি ক'ম এতিয়া, কি ক'ব আপুনি, ক'ব আপুনি কিমান বেয়া কাম কৰি পেলালে আপুনি গম পাইছে? হয় হা, এজন ভদ্ৰ মানুহে ৰাতি মানুহক লোকৰ ঘৈণীয়েকলৈ এনেকে ফোন কৰাটো আপুনি কি বুলি ভাবে? আপুনিতো এজন কলেজৰ এচিষ্টেণ্ট প্ৰফেচাৰ হয়, আপোনাৰ প্ৰব্লেম যিমানেই যিয়ে নহওক লাগিলে ঘৰত, আপুনি নহয় আপোনাৰ কোনোবা নহয় বন্ধুক ক'ব? নহয় শুনক, আপুনি মোক ক'বলৈ দিয়ক। হয় আপুনি মোৰ ঘৰত কিবা প্ৰব্লেম এটা আছে, মই আপোনাৰ মানুহগৰাকীৰ লগত এনেকে ৰাতি ৰাতি কথা পাতিলে আপুনি কি ভাল পাব? নিশ্চয় নাপাম। তেতিয়াহ'লে আপুনি সেইটো কথা কিয় এবাৰ চিন্তা নকৰিলে? মানে এওঁ যেনিবা আপোনাৰ প্ৰতি সহানুভূতি দেখুৱাই পেলাই দুদিন কথা পাতিলে, আপুনি সেই বুলি সদায় সদায় কিয় কথা পাতিব? এবাৰ আপুনি মোৰ কথা শুনিব নেকি নিশ্চয় প্লিজ শুনিম, কওক প্লিজ? কওক কওক। ভাল পাই পেলালো, এইয়া কি ক'ম এতিয়া, মানে আপুনি মোক মাৰে, না, আপোনাকতো মই মাৰিবই লাগিব। আপুনি যি কৰে কৰক, আপোনাৰ আপোনাৰ সন্মুখলৈ মই গৈ পেলাই যি কৰিবলৈ কয় মই কৰিম। আপুনি যিয়ে নকওক লাগিলে এইবিলাক কথা এতিয়াও মই আপোনাক সময় দিছো, আপুনি এইবিলাক কথা সামৰক, আপুনি কলেজ এৰক, নহলে মই এওঁক কলেজ এৰুৱাম। আপুনি কোনটো ঠিক আছে এৰিব? ঠিক আছে, মই কলেজ আপুনি এৰি দিম। এনেকুৱা সুবিধা ল'ব নালাগিছিলে মানুহৰ। কোনোবাই আপোনাক সহজ সৰলভাৱে মই আপোনাৰ সহানুভূতি দেখুৱালে বুলি আপুনি সেইটো সুবিধা ল'ব নালাগে, বুজিছে? হয় হ্যাঁ, না আপুনি মই আপুনি কলেজ এৰি আপোনাৰ দিম এটি সন্তান আছে বুলি আপুনি জানেনে নাজানে? মই কলেজ হ্যাঁ, এৰি দিম কি মই কলেজ এৰি দিম আপুনি কেনেকুৱা দুষ্ট প্ৰকৃতিৰ মানুহ, হে লম্পট মানুহ, ইমান ফালতু মানুহ নেকি আপুনি? হে, নিজৰ ঘৈণীয়েকক আপুনি ৰাখিব পৰা নাই আৰু আনৰ ঘৰত এইবোৰ এইবোৰ হেৰি কৰিছে, হে লাজ শৰম নাই? হয় মোক যি কৰে কৰক, কি যি কৰে কৰক, মই আপোনাৰ ভৰিত ধৰিছো। শেখৰদা, ভৰিত ধৰিব লগা আপুনি একোৱেই নথলে, বুজিছে? আপুনি নিজৰ মানুহজনীক সুখে শান্তিৰে ৰাখিব নোৱাৰিলে, হে, আৰু হয় নিজৰ মানুহজনীৰ মই নিজৰ চাবখনৰ পৰা মানুহজনীক মানে সন্দেহৰ দোহাই দি পেলাই আপুনি লোকৰ ঘৰত তেনেকে প্ৰৱেশ কৰিছে। না সব ফালৰ পৰাই মই ব্যৰ্থ মানুহ এজন, আপুনি নিৰৰ্থক মানুহ, নিৰৰ্থক হয়, মোৰ জীয়াই থকাৰ কোনো সাৰ্থকতা নাই। নাই, অবভিয়াছলি নাই। আপুনি এতিয়া এইবোৰ এক্টিং কৰে যিয়ে নকওক লাগিলে, মোৰ সহানুভূতি আপোনাৰ লগত অকণো নাই, আছিল আছিল কাৰণে তেজপুৰত সেই মেণ্টেল হস্পিটেলত দেখুৱাবৰ কাৰণে মই আপোনাক মানে এওঁ যেতিয়া মোক সুধিলে সেইখিনি যোগাযোগ মই কৰি দিছিলো, হে, আপুনি সেইবোৰৰ কাৰণে অকণো হয় কৃতজ্ঞ নহয়। নহয় নহয় আপোনাক বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। এওঁ পিছে কি কয়, এওঁক আপুনি সেইবোৰ কথা জানিবলৈ দিছে নে যে আপুনি তেওঁক ভাল পাই পেলাইছে? সেইবিলাক মই আমাৰ মোৰ মিছেছৰ কথা কৈছো। আপুনি দিব নেকি অকণমান যদি বেয়া নাই, লাগে? নিদিওঁ, মই কিয় দিম? আপুনি কি এওঁক কি জনাইছে, নে আঁৰত ৰাখি সব কৰি আছে, নে দুইটাই জানে দুইটা কথা এনেকুৱা? মই একো নকওঁ, মই মুঠতে নাই নাই, আপুনি কামপুৰ কওক, কলেজ, ক'ব লাগিব, আপুনি ক'ব নাই লাগিব, আপুনি কামপুৰ কলেজ এৰি দিম মই না, আপুনি সোনকালে। কথাটো ক'বলৈ ইমানখিনি সাহস গোটাব পাৰিছে যেতিয়া এইটো কথাও ক'ব পাৰিব, আৰু মই জনাটো আপুনি, নহয় নাই আপোনাক নাই, মই শুনক বহুত শুনক শুনক, শ্ৰদ্ধা শুনিলে কৰোঁ, মোক মোক ক'বলৈ বহুত দিয়ক। শ্ৰদ্ধা কৰোঁ, নাই শুনক, আপুনি মোক, আপোনাৰ ছোৱালী আছে, আপুনি মই মোক ইমান এইখিনি ক'বলৈ ইমানখিনি ক'বলৈ সাহস কৰিছে যেতিয়া এইটো কথাও ক'ব লাগিব আপুনি, বুজিছে? কি ক'ম আপোনাক, কওক। নাই নাই নাই, এওঁক আপুনি এইবিলাক কথা কৈছে নে নাই? এখেতৰ গাত কোনো দুখ নাই,
মই এটাই এটাই কথা কওঁ, তেখেতৰ গাত কোনো দুখ নাই, মই তেখেতক আপুনি বুলি সম্বোধন কৰোঁ, এতিয়াও মই আপুনি বুলিয়ে কওঁ। নিকৃষ্ট মানুহ মই কৈছো নহয় আপোনাক, হয় মোক যি সম্বোধন আপুনি কি এওঁৰ লগত কথা পাতিব বিচাৰিছে? হেল্ল' আপুনি এওঁৰ লগত কথা পাতিব বিচাৰিছে? অঁ যদি পাৰে দিয়কচোন। আপুনি কোনখন মুখে তেওঁৰ লগত কথা পাতিব? মইতো নিকৃষ্টই, মই অধম, গতিকে আপোনাৰ নিচিনা নিকৃষ্ট মানুহ এটাৰ লগত মোৰ মানুহজনীক মই কথা পাতিবলৈ দিব নোৱাৰো। আপোনাক সহানুভূতি দেখুৱালে বুলি আপুনি এনেকুৱা এটা পৰ্যায়লৈ আপুনি যাব লাগে নেকি? কেনেকুৱা মানুহে আপুনি? মই সিদিনা আপোনাক 26 তাৰিখে ইমানকে ফোন কৰি আছো, আপুনি এবাৰো আপোনাৰ ফোনটো ৰিচিভ কৰিবলৈ আপোনাৰ হতাশ নহ'ল। মই বিচাৰিছিলো সেইদিনা যাতে আপোনালোকৰ মাজত কিবা বেয়া নহয়। আপুনি আপুনি সেইদিনা 25 তাৰিখে যিদিনা আপুনি এইডোখৰত, এওঁটো মোক কৈছে যে মোক নমাই থৈ গৈছে বুলি, তাৰপিছতো আপুনি মিছা কথা কিয় ক'ব লগা হ'ল? আপোনাক মোৰ ঘৰত ভাত খাবলৈ আহিবলৈ এওঁ মানা কৰাৰ পাছত আপুনি কিয় জোৰ জবৰদস্তি কৰি আহিছে? হে, কেনেকুৱা অভদ্ৰ মানুহ আপুনি! মই ভাত খোৱাটো কথা ওলাইছে নেকি? নিশ্চয় ওলাব, নিশ্চয় ওলাব, কিয় নোলাব? মই জোৰ জবৰদস্তি জবৰদস্তি কলো নেকি আপোনালোকৰ? অঁ, এওঁটো কৈছে মোক তেনেকে বুলিয়ে। মই জোৰ জবৰদস্তি যোৱা নাছিলো, আহিব নালাগে বুলি কোৱাৰ পাছতো বোলে আপুনি আহিছে। অহ' তেনেকে যোৱা নাছিলো কিন্তু মই। হয় নেকি? এওঁ কি আহিবলৈ কৈছিলে নি আপোনাক? বাৰু যি কি নহওক, নাই এওঁ আহিবলৈ কৈছিলে নি আপুনি স্পষ্টকে কওক। স্পষ্টকে মই কৈছো মই জোৰ কৰি গৈছিলো। না, আপুনি আপোনাৰ গাত সববোৰ দুখ জাপি নহ'ব নালাগে। নহয় নহয়, হেৰি মোৰ গাতে দুখ সব, আপুনি ভালকে থাকক, মই কামপুৰ কলেজৰ পৰাও গুচি যামগে। না, আপুনি আপুনি নগ'লেও মই যাবলৈ আপোনাক বাধ্য কৰাম, আপুনি চিন্তা কৰিব নালাগে, বুজিছে? হয়, আপুনি মোৰ যি কৰিলেও কৰক, কিন্তু না আপুনি এবাৰ এইটো কথা ভাবি নাচালে কিয়? এবাৰটো আপুনি ভাবি চাব লাগিছিলে। আপোনাৰ সংসাৰখন যেনেকে থানবান হৈছে, লোকৰ সংসাৰখন যে থানবান হোৱাটো আপুনি আচলতে প্ৰকৃতপক্ষে আপুনি বিচাৰিব নালাগিছিলে, হয়নে নহয়? আপুনি কওক, আপুনি যদি মানুহেই হয়। নিশ্চয় নিশ্চয়। হয়নে নহয়? হয়। আপুনিতো অবুজ নহয়, একদম নহয়। আপুনিতো আপুনি আপুনিতো ল'ৰা ছোৱালীক শিক্ষা দি আছে। হয়, মই আজি এওঁক গালি পাৰি আহিছো, এওঁ কৈছে যে মই তেনেকুৱা ধৰণৰ কোনো কথা পতা নাই। মানুহটোৱে ৰাতি ৰাতি মোক এনেকে ফোন কৰে, কি বুলি কয়, তেওঁৰ মানে দুখৰ কথা কয়, মই শুনো। হয়, কিন্তু মোৰ মোৰ মই কৈছো যে তুমি মোৰ ঠাইত থাকি পেলাই এবাৰ ভাবি চোৱা। হয় জীৱনটো আগুৱাব নিবিচাৰো, যি আছে আপুনি স্পষ্টকে কৈ দিয়ক। হয়, এওঁ মোক মিছাকেও ক'ব পাৰে, দিব নেকি এবাৰ, এবাৰ দিব নেকি যদি বেয়া নাপায়? না, মই দিয়া লাউডস্পীকাৰ টি থৈ দিয়ক লাগিলে। মই দিছো বাৰু, মই দিছো বাৰু, কিন্তু ছোৱালীয়ে আমনি কৰি আছে, কথা পাতক। এই নিৰঞ্জনে ফোন কৰিছে, নেপাতে বোলে। আপুনি কি ক'ব লগা আছে মোৰ, মই কনভে কৰিম, আপুনি কওক। তেখেতে নাপাতো বুলি কৈছে, নাপাতো বুলি কৈছে, কাৰণ আপোনালোকে এইবিলাক কথাই আমাক আজি বহুত দিন ধৰি আমনি কৰি আছে, বুজিছে? হয় নিশ্চয়। আৰু মোৰ সংসাৰখনো ভাঙি গ'ল। ভাঙিবই, আপোনাৰ নিচিনা মানুহ এটা সংসাৰ নাভাগি কাৰ মানুহ, কেনেকুৱা মানুহৰ সংসাৰ ভাঙিব? হেৰা, তাইকে মোবাইলটো দেখুৱাই দিয়া। হয় নহয় কওক? নিশ্চয়, আপুনি ঠিকেই কথা কৈছে। আপোনাৰ মই কি কম, মানে মোক যিয়ে বিশেষ না, মই এবাৰ মই এবাৰো কিন্তু তেনেকে ভবা নাছিলো, বুজিছে? অলপ অলপ মই সন্দেহ কৰিছিলো এইবিলাক কথা, এওঁক মই কেইবাবাৰো সকিয়াই দিছিলো। হয়, কিন্তু মূৰকত গৈ মানে এনেকুৱা কথাবিলাকে হ'ল, এইবিলাক বৰ মানে কি লাজ লগা কথা আচলতে।
নষ্ট কৰিলে ন মোৰ মনটো, মোৰ মনটো আপুনি সন্দেহৰ পোক এটা আপুনি গুজি দিলে নে নাই? মোৰ মনটো আপুনি যিমানে যিয়ে নহওক লাগিলে, এতিয়া যিমানে ক্লেৰিফাই নহওক লাগিলে, মোৰ মনটো এটা সন্দেহৰ বীজ এটা ৰোপণ হল কিন্তু। তাৰ কাৰণে মই কি কৰিম, আপুনি কি কৰিব লগা একোৱেই নাই। এবাৰ এইবিলাক বস্তু এনেকুৱা নহয় যে কিবা বেমাৰ এইটো মানে ইনজেকচন ললে বা ঔষধ খালে ভাল হব, এনেকুৱাটো নহয়। এইবোৰ এবাৰ মনত সোমাই গলে কেতিয়াও সহজতে আঁতৰি নাযায়, বুজি পাইছে? আৰু সেইটোৰ আপুনি ভুক্তভোগী, তথাপিও আপুনি এনেকুৱা কৰিলে। ভুক্তভোগী মানে মই কি কম আপোনাক, বাৰু মই এতিয়া কি কৰিব পাৰো সেইটো কওক। মই কৈছো আপুনি ভালে ভালে সববোৰ শেষ কৰক, আপুনি মোক এটা কওক, মই আপোনাৰ জীৱিকাটো ধ্বংস কৰিবলৈ বিচৰা নাই। নহয় আপুনি শুনক, আপুনি তাৰ কাৰণে মই আপুনি যোগ্য নহয়, আপুনি আঁতৰি যাওক। আৰু যদি আপুনি আঁতৰিব নোৱাৰে, কাৰণ আপুনিতো আপোনাৰতো অন্য জীৱিকা নাই এতিয়া, আপুনি যদি আঁতৰিব নোৱাৰে তেনেহলে মই নাভাবিব আছে ঘৰত। নাই নাই নাই, আপোনাক নাই শুনক শুনক, আপুনি শুনি হয় ফিৰিব নোৱাৰে, মই তেতিয়াহলে এওঁক মই চাকৰি দিম, সেইটো কওক। তেখেতে কিয় চাকৰি এৰিব হে? তেতিয়াহলে আপুনি এই ইয়াৰ পৰা গুচি যাওক। নাই নিশ্চয় নিশ্চয় মই যাম, চিয়'ৰ। হেল্ল' হয় শুনি আছো মই, কওক। তাৰমানে আপোনাৰ ইয়াত থাকিলে আপুনি যিহেতু কৈছে আপুনি ভাল পাই পেলাইছে বুলি, আপুনি কোনোবা মুহূৰ্তত দুৰ্বল হ'ব সেইটো ময়ো জানো, কাৰণ সিমানখিনি সুবিধা আপুনি পালে আচলতে। এওঁৰ গাটো ভুল আছে, মই নাই বুলি নকওঁ, আপোনাক সহানুভূতি দিব নালাগিছিল। এবাৰ শুনক প্লিজ, তেওঁৰ পাৰ্টত অলপ ভুল হৈছে, বুজি পাইছে? নহয় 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 নহয়, এবাৰ শুনক প্লিজ, তেখেতৰ গাত কোনো দোষ নাই, তেখেতৰ গাত কোনো দোষ নাই, মইহে বহুত বেছি ল'ব নালাগিছিল। হয় হয় হয়, আপুনি সেইটো সুবিধা ল'ব নালাগিছিল, হয় হয় হয়, সহানুভূতি দিলে বুলি আপুনি সুবিধা ল'ব লাগিব বুলি। নিশ্চয় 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 নিশ্চয়, আৰু আপুনি জানেই গোটেই গৰাকী জীয়ৰী ছোৱালী হ'লে বেলেগ কথা, নহয় নহয় বিয়া নপতা হলে কোনো কথা নাই, কিন্তু বিয়া পতাৰ পিছত, কিন্তু এইখিনি কথা আপুনি তেখেতৰ ওপৰত ব্লেম নিদিব, মোৰ গাতে সব ভুল। হ'ব দিয়ক, এই বিষয়ত মই বহল কৰি থাকিব বিচৰা নাই, অলৰেডি বহুত কিবা কিবি হৈ গৈছে, আমাৰ মাজতো প্ৰচণ্ড কাজিয়া হৈ আছে, বুজি পাইছে? হয়, তেখেতক অকণমান দিব নেকি প্লিজ, এওঁ কথা নাপাতে বোলে, আপোনাকতো ক'লেই অলৰেডি, আপোনাক ক'ব লগা আছে যদি কওক, কিবা শুনি আছে কিন্তু কথা নাপাতো বুলি কৈছে। হেল্ল' আপুনি শুনি আছে, তেওঁ কৈ যাওক কি কৰি আছে, কি কৰি আছে বাদ দিয়ক, আপুনি কৈ দিয়ক কি আছে সেইটো কওক। মোৰ ছোৱালীয়ে আমনি কৰি আছে, তাইক খোৱাব লাগে, তেওঁ খোৱা বোৱাত ব্যস্ত। হয় চৰি, মই তোমাক কৈ আছিলো এইবিলাক দুৰ্বল হব বুলি।